কি বৰখন দি দিছে আৰু গাইছ মান দিনৰ পৰা চলাই আজি গুচি গ'ল আৰু বহুত বেয়া লাগিছে গাইছ সঁচাকে কি ক'ম আৰু হয় গাছ আৰ এছ টুটোৱে হয় ধৰ 2019ৰ লাষ্ট ধৰ বাইকটো লৈ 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 গ'ল আৰু ওকে ওকে গাইছ সো গুড মর্নিং এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল গাইস মই মানে এতিয়া আছো শিশুপানী পান বাড়িত এতিয়া মই গৈ আছো মেৰাপানীত আজি কথাটো ভালো আৰু বেয়াও আৰু কি ক'ম আৰু গাইছ তো এইফালে আছে আৰ এছ 200 মোৰ সুখী আৰু মই গৈ আছো দুজনে তো ভিডিঅ'টো এনেকুৱা হ'ব তো মানে মই কেতিয়াও এনেকুৱা ভিডিঅ' বনোৱা নাই আজি ফাৰ্ষ্ট টাইম বনাইছোঁ এনেকুৱা ভিডিঅ'টো তো আজি মানে মোৰ হকীৰ বাইকটো মানে আৰ এছ 200টো মানে আজি মানে চেল হৈ যাব মানে আজি তো কি ক'ম আৰু গাছ বেয়াও লাগি আছে অলপ তো বহুত দিন চলালোঁ একেলগে ৰাইড কৰিলোঁ এতিয়া মানে সি বিয়া পাতিলে ন সেইকাৰণে মানে চেল কৰিব ওলাই আছে তো এতিয়া বিয়া পাতাৰ কাৰণে সি ৰাইড কৰিবলৈ হেৰি দিছে আৰু এতিয়া তো সেইকাৰণে আজি মানে কাষ্টমাৰকেইটা লগোৱা আহিছে মানে মেৰাপানীত তো তাতে এতিয়া আমি তাৰ বাইকটো দিবলৈ গৈ আছোঁ আমি দুজনে গৈ আছোঁ তো এতিয়া বাইকটো দি আহিব নালাগে না সেইকাৰণে মানে ময়ো মানে আহিবলোঁ আৰু ই মোক ফোন কৰিলে মানে তো আজি মোৰ বাইকটো চেল হ'ব তো আহি যাওক কিনা তো মই আহি গ'লোঁ গাইছ এতিয়া তো মই ভাবিলোঁ ভিডিঅ'টো বনাই দিওঁ নেকি এটা বুলি তো মেমৰি থাকি যাব পাছত আমি আৰু চাব পাৰিম বুলি তো বাইক এটা আছিলে এনেকুৱা বিক্ৰী হ'ল চেল হ'ল বুলি তো এতিয়া গৈ আছোঁ দুজনে মোৰ ভিডিঅ'টো বনাম বুলি ভবা নাছিলোঁ তো কি ক'ম আৰু গাইছ তো বনাই দিলোঁ আৰু একো এনেকুৱা ৰাইড কৰা হোৱা নাই এইকেইদিন সেইকাৰণে মানে এনেকুৱা ভিডিঅ'কে বনাই দিলোঁ আৰু গাইছ বহুদিনৰ মূৰত গাইছ আজি মই আপোনালোকে দেখা পাইছে আজি মোৰ বাচান্তিটো তো বহুত দিন মানে ভিডিঅ'ত মানে বহুত দিন দেখা পোৱা নাই আপোনালোকে তো আপোনালোকে গমেই পায় কিয় দেখা পোৱা নাই তো সেইকাৰণে আজি দেখা পাই গ'ল আপোনালোকে মোৰ বাচান্তি তো আজি ভইচটো কেনেকুৱা আছে আপোনালোকে কমেণ্টত জনাব তো মই মাইকটো মানে অলপ ইফালে ছাইডত লৈছোঁ আজি তো আগতে মানে মাইকটো মই মুখৰ আগত লৈছিলোঁ উইণ্ডৰ চাউণ্ড আহি থাকে পূৰা তেতিয়া মানে মই এইফালে ছাইডত লৈছোঁ তো কেনেকুৱা আছে কোনো মই নাজানো কেনেকুৱা আহিছে মোৰ ভইচটো তো আহিব পাৰে নাহিব পাৰে আৰু তো এতিয়া মানে মই ভিডিঅ'টোত খুলিলে গম পাম আৰু মই এটা হিন্দী ব্লগ চেনেল খুলিছোঁ জে এছ কে ব্লগ বুলি সেইটো ছাবস্ক্ৰাইব কৰিব অলপ ছাপৰ্ট কৰি দিব মোক তো জে এছ কে ব্লগ তাত মই মানে অকল হিন্দী ব্লগ আৰু মোৰ মানে লাইফত কি কি হৈছে ক'ত গৈ আছোঁ এইকেইটা দিম মানে গাঁও মই বিজনেছত কি কি এনেকুৱা ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব আপোনালোকে একবাৰ চেক আউট কৰি দিব তো যদি ভাল লাগে এটা এটা ভিডিঅ'টোৱে আছে গাইছ তাত এটা ভিডিঅ'টোৱে আছে তো আপোনালোকে যদি চাই ভাল লাগে অলপ ছাবস্ক্ৰাইব শ্বেয়াৰ কৰি দিব আৰু গাইছ অলপ মৰম ভুটি দিব আৰু অ' গাইছ আজি বতৰটো বহুত ধুনীয়া হৈ আছে এইফালে চব এইফালে পাহাৰ পূৰা গাইছ বঢ়িয়া বঢ়িয়া লাগি আছে তো এবাৰ আহিম বুলি ভাবিছিলোঁ এফালে ট্ৰিপ ট্ৰিপ এটা ৰাখিছিলোঁ তো মানে আমি পাহাৰ দি উঠি যাম মানে এনেকুৱা মানে ট্ৰিপ এটা বনাম বুলি ভাবি আছোঁ তো টাইম মিলো অহা নাই তো আমি ছানডে মানুহ আহিব পাৰোঁ আৰু গাইছ ছানডে ৰাইডত এইফালে আৰু এবাৰ আগতে আহিছোঁ এইফালে তো হ'লেও মানে মই ভিডিঅ' বনাইছিলোঁ পূৰা মানে ওপৰ পাহাৰ দুটা তিনিটা পাহাৰ মানে পাৰ হৈ গৈছিলোঁ আমি খোজকাঢ়ি খোজকাঢ়ি পূৰা ট্ৰিপ কৰিছিলোঁ মানে তো আৰু বহুত ভাল লাগিছিলে ট্ৰিপ কৰি কিনা আৰু হয় গাছ আৰ এছটো এইটোৱে হয় তো 2019ৰ লাষ্ট মডেল হয় আৰ এছটো তো আপোনাক অলপ আগত অলপ ভালছে দেখাম আৰ এছটো তো মই আগতে বহুত চলালোঁ বাইকটো দুই সপ্তাহমান ৰাখিছিলোঁ আমাৰ ঘৰতে তাৰ বাইকটো মোৰ বাইকটো মানে সি লৈ গৈছিলে আৰু তাৰ বাইকটো মই লৈ আনিছিলোঁ ইয়াতে গাঁতটো ধুব নেকি গাইছ গাছ গাড়ীটো ধোৱাই গ'ল তাত যাওঁ তো সেইটা সেইফাল কৈছে আৰু
So bike tu loi gol aro. So alo be lagise aro mon tu. Eta gol phalai goi ase tia. So bahut be lagise hosake guys. Ki holo mane mood nisna lage aro bike tu. Bahut be lagise guys hosake ki komar. Iman dinor pra solai aji guchi gol aro. Kotha kobule mon nai aro guys mood bahut be lagise aro. Guys ki bolkhon di dise aro guys. Ki binetra motor re. So eta mo gol proto humai dong water proto hoy eta humai dong ra. Guys bol sok gari bostak ki ase. Nuka netra hoy ase na kai sok. Sokale mane nuka bol kon dise netra aro mon ka tu khuli to asle. Pura mane buka sit ki se jua gali. Aru guys aji hol next day aru next shot apnalok moi olop belek ke tab khabo chesta kore apnalok. So eta mo goi asu amar potharot so jot ami aji dhan room aru so joa kale bike tu biki ahilu aru enoka borkhuno dhadhadar aru bidoto enokai bidoto iman bhalke bona nhol aru aji next day hol bidoto aru apnalok aji dekham moi amar potharot kenoka dhan roi aru kenoka ki kore so dekha ase apnalok apnalok chadibo bidoto to iman dhuniya hoi asilo hoy puri asile yat pani hisile joa kale borkhun to nai iman amar khini আরে কোন রাস্তা বনে আছে পুরা আমার গাওয়ার হাই রোড পুরা বনে আছে ফেলে নতুন কে বনে আছে না এবার স্টার্ট করছে আর রাস্তা তো পুরা ভাগর লাগিছে ফ্রিকে তই আধা কিলোমিটার মান হব উফ এটা কোথায় দিলা সব বিলাই দিও এটা তা করে তো গাইস এটা এটা তাকে বিলাই বিলি দিও আৰু এটা তো তো এটা না তো বিলাই দিলো আৰু এটা যাব লাগিব আৰু কম আৰু গৰমটো আজি বহুত গৰম দিছে আৰু এটা এইকেইটা বিলাই দিলোঁ আৰু আছে বহুত চব বিলাই দিব লাগিব এফালে আমি ঘর গই আছো তো কথাটো সব বিলাই হলো ইটা তো কথাটো বিলাই কেনে তা ঘর গই আছো তো ঘুমাইছিল গাল সব হৈছিল অলপ তো আজি ভিডিওটো কেনে লাগিলে কমনে জনাব তো আজি এটা সিম্পল এটা ব্লগ হৈ গল আৰু আৰু গাইস তেতিয়া আৰু ঘর গই আছো আৰু তো গাইস আজি ভিডিওটো ইমানে তো নতুন ভিডিওত আপোনাক লগ পাইছো অতি ভালে তো আজি ইমানে তো গাইস বাই